दिन नैजि जून कलागुरु विष्णु प्रसाद राभाया थैलांनाय सान जिगुजौ द'जिगु मायथाइनि नैजि जून खालिनो बिथाङा केन्सार बेरामाव अबथिरा समाव जिउ गारनो गोनां जायो। बर'फोरा बिथांखौ आबौ विष्णु राभा होननानैसो गाबज्रियोमोन। आबौ विष्णु राभाया जोंबादि सरासनस्रा मानसि नङामोन, बिथाङा गोबांथार गुण गोनां सुबुंमोन। आबौ विष्णु राभाया लेन्थ्रियैनो सासे मोसागिरि, देंखोगिरि, खनगिरि, सावगारि महरगिरि, मेथाइगिरि, बैसां आरो सिनेमानि सालायगिरि, रुजुथावै फावदिन्थिगिरि, समाज दैदेनगिरि, थुनलाइगिरि, जारिमिनारि बिजिरगिरि, मुंदांखा बानबुंथिगिरि, राजखान्थियारि सानसुमै, जांख्रिथाय महरगिरि, फुटबल क्रिकेट गेलेगिरि, गावबा गावनो सोमोनांथाव मोनसे समनि फसंथा। बे मुगायाबो जोबलांदोंमोन आबौ राभाया थैलांनाय लोगो लोगो। बेनिखायनो नैजि जुन खालारा आसामनि सुबुं समाजनि थाखाय जोबोर गोथार आरो गोसोखांनो गोनां दिन। आबौ विष्णु राभाया जोंनि सुबुं समाजनिफ्राय धोनि आरो दुखिया निखावरि बिदाथिखौ फोजोबस्रांनोसो फारसे आखाइयाव स्टेन गान आरो गुबुन फारसे आखाइयाव रेबगन दैदेनना धोनि जमिदारफोरखौ फोजोबस्रांना सुबुं समाजनि सबख' जाग्रा, गादब जाग्रा, नासय जाग्रा, मुगै जाग्रा, लोरबां दुखिया निखावरिफोरनि समाजारि आरो रांखान्थियारि उदांस्रिनि थाखाय मोनसे समाव बिग्रायनायनि अनजार फोजोंदोंमोन। मानो होनोब्ला बिथाङा मोजाङैनो सानना मोन्दोंमोन दि बेलानायनि बोथिनै ओंखाम उदै बुंहोनो मोनजायि हादोराव हारिमु आरिमुआ जेब्लाबो जौगाखांनो हानाय नङा। बिथाङा रोखायै बुंलांदों सुबुं समाजनि सरासनस्रा मावै दाङै जाग्रा मानसिफोरासो हारिनि हादोरनि आरिमु हारिमुखौ जेब्लाबो फोथांना लाखियो। बेनिखायनो जोंनि समाजाव धोनि जमिदार हादोर बेंगिरिफोरा समाज आरो हादोरखौ बेंनायनि मुङाव फोथांना लाखिनाय धोनि आरो निखावरि बे मोननै थाखोनि फारागखौ फोजोबस्रांना समाजाव समान मोन्थायनि समाजबाद दानो गावनि गासै सुखु आरो खाबुफोरखौ ज्राब गारनानै मोनजारोङि दुखिया निखावरि आबादारि मावदांसा थाखोनि उदांनि थाखाय गामि गामि थाखोमा थाखोमा सोलिबोनाय समाज बिदाथिनि हेंथाय बिग्रायदोंमोन। সিহঁতে বাট চাই আছে বিষ্ণু ৰাভাৰ অৰণ। সিহঁতে বাট চাই আছে আজিও শাওনৰ বেগ দিয়া পথাৰত কপালৰ ঘাম মাটিত পেলাই তেজক পানী কৰি হাৰক মাটি কৰা হালোৱা অজোৱা বনোৱা ৰনোৱা শোষিত দলিত নিপীড়িত বঞ্চিত কৃষক শ্ৰমিকে তুমি উভতি আহিবা বুলিয়েই তুমি উভতি আহিবা বুলিয়েই বাৰিষাৰ গৰ্ভৱতী পথাৰত কলা ফুল আঁঠুলৈকে বোকাত হাল বোৱা হালোৱা বৰে ধান ৰোৱা ৰোৱনি বৰে আগনৰ সোণোৱালী পথাৰত চিকমিকা কাঁচিৰে পকা ধান কটা মণি তিৰোতা বৰে তোমালৈ বাট চাই আছে। মাঘৰ বিহুত মেজি সাজি ভেলাঘৰত লগ ভাত ৰান্ধি বাঢ়ি তোমাৰ সতে মিলিজুলি এসাঁজ ভাত খাব বুলি আত্মগোপন কালৰ দুভাগ ৰাতি খেৰাই পূজাৰ খাম চিপুং যথা বজাই ৰণচন্দ্ৰী নৃত্যৰত মুনি তিৰোতাই তোমাৰ সতে বাৰলাম্ভা নৃত্য নাচিবলৈ আজিও বাট চাই আছে তুমি উভতি আহিব বুলি। সিপাহীক কেতিয়াও তোমাৰ সন্ধান নিদিয় বুলি
নিজর জিভা কাটি হলেও নিজ মতবাদত অটল থকা গাজিরাভাই তোমাক বাদ চাই চাই সৌ সিদিনাহে ইহলীলা সম্বরণ করিলে। বেলতলা পথারর জনাক ধোয়া কুয়লি ঘেরা দোভাগ রাতির কৃষক বিদ্রোহর উপমুকনির তুমি মন্ত্রণার আখরা দিয়া কুলুকুরা চোতালখন আজি নিমাও বেলতরা খেরাই কুচি রানী বক সাবতা বেলহর নলবারী তামলপুর টিহু দিগেরি বচলপুর ভূটান ঘটি অন্ঠাইবাড়ী কুণ্ঠামারী আর করা জারাবাড়ী ওদালগুড়ি ভুটিয়াছাং ওরাং রৌতা ভকতপাড়া বিজলি সিদ্লি দতবার শোষিত বঞ্চিত প্রতারিত জনতাই হাতত রঙা তেজর নিশান্তি লই আজিও বাট চাই আছে তুমি উভতি আহিবা বলিয়ে তুমি উভতি আহিবা বলিয়ে সিহতে বাট চাই আছে বিষ্ণু রাভার অরণ্য সিহতে বাট চাই আছে আজিও হাওনৰ বেগ দিয়া পথাৰত কপালৰ ঘাম মাটিত পেলাই তেজক পানী কৰি হাৰক মাটি কৰা হালোৱা হজোৱা বনোৱা ৰনোৱা শোষিত দলিত নিপীড়িত বঞ্চিত কৃষক শ্ৰমিকে তুমি উভতি আহিবা বুলিয়ে তুমি উভতি আহিবা বুলিয়েই বাৰিষাৰ গৰ্ভৱতী পথাৰত কলাফুল আঠলৈকে বোকাত হাল বোৱা হালোৱা বৰে ধান ৰোৱা ৰোৱনি বৰে আগনৰ সোণোৱালী পথাৰত চিকমিকা কাঁচিৰে পকা ধান কটা মণি তিৰোতা বৰে তোমালৈ বাট চাই আছে। মাঘৰ বিহুত মেজি সাজি ভেলাঘৰত লগ ভাত ৰান্ধি বাঢ়ি তোমাৰ সতে মিলিজুলি এসাঁজ ভাত খাব বলি আত্মগোপন কালৰ দোভাগ ৰাতি খেৰাই পূজাৰ খাম চিপুং যথা বজাই ৰণচন্দ্ৰী নৃত্যৰত মুনি তিৰোতাই তোমাৰ সতে বাৰলাম্ভা নৃত্য নাচিবলৈ আজিও বাট চাই আছে তুমি উভতি আহিবা বুলি চিপাহীক কেতিয়াও তোমাৰ সন্ধান নিদিও বুলি নিজর জিভা কাটি হলেও নিজ মতবাদত অটল থকা গাজিরাভাই তোমাক বাট চাই চাই সৌ সিদিনাহে ইহলীলা সম্বরণ করিলে। বেলতলা পথারর জনাক ধোয়া কুয়লি ঘেরা দোভাগ রাতির কৃষক বিদ্রোহর উপমুকনির তুমি মন্ত্রণার আখরা দিয়া কুলুকুরা চোতালখন আজি নিমাও বেলতরা খেরাই কুচি রানী বক সাবতা বেলহর নলবারী তামলপুর টিহু দিগেরি বচলপুর ভূটান ঘটি অন্ঠাইবাড়ি কুণ্ঠামারী আর করা জারাবাড়ী ওদালগুড়ি ভুটিয়াছাং ওরাং রৌতা ভকতপাড়া বিজলি সিদ্লি দতবার শোষিত বঞ্চিত প্রতারিত জনতাই হাতত রঙা তেজর নিশান্তি লই আজিও বাট চাই আছে তুমি উভতি আহিবা বলিয়ে তুমি উভতি আহিবা বলিয়ে।